এক আচৰিত ঘটনা, কোনো কাৰণ অবিহনেই হঠাৎ জ্বলি উঠে জুই। কেইবাদিনো ধৰি সংঘটিত হৈ আছে এই ঘটনা। ঘটনাৰ আঁৰত কোন, কিয় কেনেকৈ জ্বলিছে জুই, প্ৰথমে চাই লওক এটা দৃশ্য। চাওক কিদৰে হঠাৎ জ্বলি উঠিছে বাহিৰত থৈ দিয়া কাপোৰ। কেৱল সেই কাপোৰেই নহয়, জ্বলি আছে এই গাৰুটো। ঘৰৰ ভিতৰ ভৰি আছে জ্বলি ছাই হোৱা বিভিন্ন সামগ্ৰীৰে। মহানগৰীৰ জালুকবাৰীৰ এজন লোকৰ ঘৰত বিগত কেইবাদিনো ধৰি সংঘটিত হৈ আছে এই আচৰিত ঘটনা। জালুকবাৰীৰ সুন্দৰবৰীৰ নামঘৰ পথৰ বাসিন্দা বাণীকান্ত দাস নামৰ লোকজনৰ বাসগৃহত নিজে নিজে বিভিন্ন সামগ্ৰীত হঠাৎ জ্বলি উঠে জুই। কোনো ধৰণৰ কাৰণৰ সূত্ৰপাত নোহোৱাকৈয়ে জ্বলিছে বিভিন্ন আচবাব। দিনটোত মানে এনেকুৱা হাৰাশাস্তি হৈছে, কোনো পধ্যে আমি জুই নুমোৱাৰ কথা ভাবিব নোৱাৰোঁ। জুই উঠিব বুলিহে ভাবি থাকোঁ, য'তে ভাবোঁ ত'তে জুই উঠে, য'তে ভাবোঁ ত'তে, কাৰণটো একো জানিব পৰা নাই। তাৰপিছত আমাৰ একদম এনেকুৱা হ'ল, গোটেই গাঁও ভাঙি আহিল চাবলৈ যে কেনেকৈ জুই উঠে। বস্তু থ'ব যাওঁতে অলপ পিছত দেখা পায় জুই উঠিছে, কিবা এটা কৰিব যায় সেইখিনি জেগাত জুই নাই। মানুহ থাকিলে যেন জুই নালাগে, মানুহখিনি তাৰমানে অকণমান আঁতৰি দিলে জুই কুৰা উঠে। এনেকুৱা মানে পজিশ্যনত আমাৰ মানে মনটো বৰ দুখ লগা হ'ল। চাওক কিদৰে গৃহস্থৰ প্ৰায় সকলো সামগ্ৰীয়ে জ্বলি শেষ হৈছে। ইতিমধ্যে গৃহস্থৰ বিদ্যুৎ সংযোগ কৰ্তন কৰা হৈছে। হঠাৎ এনেদৰে সামগ্ৰীসমূহ জ্বলি উঠাত এতিয়া চিন্তিত তথা আতংকিত পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াও। সেই আৰু চাব লাগে, আমি যিখিনি দেখিছোঁ আচৰিতে বস্তু হয়, কাৰণ তেনেকুৱা বস্তু দেখাও নাছিলোঁ আমি কোনোদিনে। কালি হঠাতে অ'ত জুই লাগে ত'ত জুই লাগে, ইয়াতে জুইখিনি নুমোৱালে সেইফালে আকৌ লাগি যায়, তাত গ'লে আকৌ বেলেগ এটা ঠাইত লাগে, তেনেকৈ জুই গোটেই বস্তুবিলাক ভস্মীভূত হৈছে তেনেকৈ। কেনেদৰে এই কাণ্ড সংঘটিত হৈ আছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। সেয়েহে চৰকাৰৰ সংশ্লিষ্ট বিভাগক প্ৰকৃত ৰহস্য উদঘাটন কৰিবলৈ, প্ৰয়োজনীয় পৰীক্ষা নিৰীক্ষা কৰিবলৈ আহ্বান জনাইছে অঞ্চলবাসীয়ে। লগতে পৰিয়ালটোক সাহায্য প্ৰদানৰ বাবেও চৰকাৰক অনুৰোধ স্থানীয় লোকৰ। যাতে এটা বিভাগ আছে আৰু তেনেকুৱা আমাৰ চাইণ্টিফিক থাকে, তেনেকুৱা তেখেতসকলক লৈ যাতে এটা আদেশ এটা কৰে যে এই ঘৰ মানুহৰ ওচৰত আহি যাতে ইয়াৰ পৰা কিবা এটা যাতে অলপমান চোৱা চিতা কৰি এটা ৰিচাৰ্চ কৰি যাতে এটা ওলাব পাৰে যে এইটো কিহৰ কাৰণে এই ঘটনাটো ঘটিছে। আৰু মই যিমান দূৰ ভাবিছোঁ সেই গেছৰ দ্বাৰাই হয়তো এই জুইটো এটা উৎপন্ন হৈছে। চৰকাৰক মই এটা অনুৰোধ জনাওঁ যাতে এই যিটো ক্ষতিপূৰণ হ'ল এখেতসকলৰ নিজৰ দ্বাৰা এই ঘটনাটো যিহেতুকে হোৱা নাই আৰু এইটো এটা প্ৰকৃতিৰে এটা মই এটা হেৰি হোৱা বুলি ভাবোঁ, যাতে কিবা এটা ক্ষতিপূৰণ যাতে এখেতসকলক যাতে কিবা দিয়ে, যিহেতুকে এখেতসকলৰ ইনকাম চ'ৰ্চ তেনেকৈ বিশেষ একো নাই। ভিডিঅ' জাৰ্নেলিষ্ট দিব্য বনিয়াৰ সৈতে হিৰুল হকৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।